নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আপোনালোকক মই আজি এটা হোৱাটছএপ ট্ৰিকৰ বিষয়ে জনাম। এই ট্ৰিকটো হয়তো বহুতে এই ট্ৰিকটোৰ বিষয়ে নাজানে। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে যদি এই ট্ৰিকটো শিকিব বিচাৰিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আপোনালোকে প্ৰথমতে আপোনালোকৰ যিটো গুগল প্লে ষ্ট'ৰ সেইটো অ'পেন কৰিব। গুগল প্লে ষ্ট'ৰ অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াত লিখিব লকাৰ ফৰ হোৱাটছএপ চাট। ইয়াত দেখিছে এইটো আহিছে। তো ইয়াৰে আপোনালোকে কোনোবা এটা এপ ডাউনলোড কৰিব। মই প্ৰথমটোকে ডাউনলোড কৰিছোঁ। ডাউনলোডিং হৈছে, এইটো বেছি এমবি নহয়, মাত্ৰ 4 MB। দেখিছে এপটো অ'পেন হৈছে। আপোনালোকে ইয়াৰ পিছত এটা আপোনালোকে 4টা ডিজিট পাছৱৰ্ড ছিলেক্ট কৰিব লাগিব। মই ছিলেক্ট কৰি লৈছোঁ 1234। দুবাৰ আপোনালোকে এইটো জইন এটা কৰিব লাগিব। ইয়াত আপোনালোকে এটা ইমেইল আই ডি দিব লাগিব। আপোনালোকে এটা ইমেইল আই ডি ইয়াত দিব। তো মই এটা ইমেইল আই ডি দি দিছোঁ। তাৰপিছত ইয়াত আপোনালোকে ছেটিংছত গৈ এনাবল কৰিব লাগিব। এইটো ইয়াত দেখিছে, ইয়াত আছে, এইটো অফ হৈ আছে, এইটো অন কৰিব লাগিব। অ'কে। তাৰপিছত অটো ষ্টাৰ্ট গৈ আকৌ অন কৰিব লাগিব। এই এপটোৰ জৰিয়তে আপোনালোকে গোটেই হোৱাটছএপটো লক নকৰে হয়, কোনো নিৰ্দিষ্ট ব্যক্তি বা নিৰ্দিষ্ট গ্ৰুপৰ দ্বাৰা চাট লক কৰিব পাৰে। তো প্ৰথম তাৰপিছত আপোনালোকে কি কৰিব, প্লাছ চিহ্নটো যে দেখিছে ইয়াত ক্লিক কৰিব। আপোনালোকে যোন যাৰ চাট লক কৰিব বিচাৰিছে তাত ক্লিক কৰিব। এইটো মই লক কৰি দিছোঁ, দেখিছে দেখিছে লক হৈ গ'ল। আকৌ যদি আপোনালোকে লক খুলিব বিচাৰে ইয়াত ক্লিক কৰি দিব, লক দেখিছে খোল খাই গ'ল। আকৌ লক কৰিছোঁ মই, আৰু এটা চাট লৈ লৈছোঁ ইয়াত, দেখিছে দেখিছে লক খোল খাই গ'ল। আকৌ লক কৰি দিলোঁ। তাৰপিছত আপোনালোকে হোৱাটছএপটো অন কৰিব। দেখিছে মই যাহে সেই গ্ৰুপটোৰ চাৰ্টটো অন কৰিব বিচাৰিলোঁ, তেতিয়াহ'লে ইয়াত পাছৱৰ্ড মাৰিবলৈ লেখাইছে। তো আপোনালোকে গোটেই হোৱাটছএপটো লক নকৰাকৈ কোনো এজন নিৰ্দিষ্ট ব্যক্তি পায় এটা নিৰ্দিষ্ট গ্ৰুপত হোৱাটছএপৰ চাৰ্ট লক কৰিব পাৰে। তো ভিডিঅ'টো চাই যদি ভাল লাগিলে, আপোনালোকৰ যদি কিবা কামত আহিব বুলি ভাবিছে, তো ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।